নমস্কাৰ নতুন এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। বন্ধুসকল, আপোনালোকে যদি পি এম কিষাণৰ টকা লাভ কৰি আছিল তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো শেষলৈকে মনোযোগেৰে চাই থাকিব। যিহেতু বন্ধুসকল, অসমত পি এম কিষাণৰ ডকুমেণ্ট ভেৰিফিকেশ্যন প্ৰক্ৰিয়া চলি আছিল, তাৰ পিছতে মোদী ডাঙৰীয়াই জনাইছিল, কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা জনাইছিল যে 9 তাৰিখৰ দিনা, আগষ্টৰ 9 তাৰিখৰ দিনাখন 9 নম্বৰ ইনষ্টলমেণ্টটো সোমোৱাই দিয়া হ'ব, কিছুমানৰ 9 নম্বৰ, কিছুমানৰ 8 নম্বৰ। তাৰপিছত যেতিয়া 9 নম্বৰ ইনষ্টলমেণ্টটো অৰ্থাৎ 9 তাৰিখৰ দিনা 12:30 ৰিলিজ কৰি দিলে আৰু একাউণ্টৰ সকলো একাউণ্টত সেই টকা সোমাই গৈছে, কিন্তু অসমৰ কৃষকসকলৰ একাউণ্টত কিন্তু সোমোৱা নাছিল। বন্ধুসকল, যিহেতু অসমত বহুতো কেলেংকাৰী সৃষ্টি হৈছিল আৰু তাৰ ফলত ডকুমেণ্ট ভেৰিফিকেশ্যন প্ৰক্ৰিয়া আৰম্ভ কৰিছিল, আৰম্ভ কৰাৰ পাছতে সেয়েহে অসমত অলপ পৰমকৈ সোমাইছিল। বন্ধুসকল, এতিয়া তেওঁ একাউণ্টত সোমাবলৈ আৰম্ভ কৰিছে আৰু নতুন লিষ্ট আহিছে। বন্ধুসকল, নতুন লিষ্টটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, আপোনালোকক ধুনীয়াকৈ দেখাই দিম সেই নতুন লিষ্ট, আৰু আপোনালোকৰ নিজৰ নিজৰ সকলোৰে ষ্টেটাছটো আপোনালোকে চেক কৰিব পাৰিব। কেনেদৰে চেক কৰিব পাৰিব সেইটো আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে দেখাই দিবলৈ চেষ্টা কৰিম, আপোনালোকে মনোযোগেৰে সেইফালে ভিডিঅ'টো চাই থাকিব। বন্ধুসকল, আৰু যিসকলৰ পি এম কিষাণৰ আগৰ কিস্তি কিবা এটা কিস্তি সোমোৱা নাই, সেইসকলে কি কৰিব লাগিব বন্ধুসকল, আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে আমি ক'বলৈ চেষ্টা কৰিম, আপোনালোকে মনোযোগে চাই থাকিব ভিডিঅ'টো। আৰু লগতে বন্ধুসকল, আপোনালোকে পি এম কিষাণৰ যিটো 9 নম্বৰ ইনষ্টলমেণ্ট সোমোৱাই দিছে সেইটো আপোনালোকে লাভ কৰিলে নাই, আপোনালোকে কমেণ্ট কৰি জনাব, আৰু যদি আপোনালোকে লাভ কৰিছে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব আৰু আপোনাৰ লগতে ডিষ্ট্ৰিক্টখনৰ নাম উল্লেখ কৰিব, আপোনালোকক কেতিয়া সোমাইছে সেইটো কথা আপোনালোকে কমেণ্টৰ জৰিয়তে উল্লেখ কৰিব। আৰু বন্ধুসকল, নোসোমোৱাসকলক কি কৰিব লাগিব, কেতিয়াকৈ সোমাব আৰু নতুন লিষ্টটো আপোনালোকে কেনেদৰে চেক কৰিব, ষ্টেটাছটো আপোনালোকে কেনেকৈ চেক কৰিব, একাউণ্ট নাম্বাৰ দিব, আপোনাৰ ইনষ্টলমেণ্টটো, আপোনাৰ যিটো 9 নম্বৰ ইনষ্টলমেণ্ট আছে সেইটো আপোনাৰ ষ্টেটাছটো কি দেখাই আছে সেইটো আপোনালোকে কেনেদৰে চাব পাৰিব, সম্পূৰ্ণ আপোনালোকে এই ভিডিঅ'ৰ জৰিয়তে আমি দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো মনোযোগ সকলে চাই থাকক, আৰু যদি ভিডিঅ' চাই ভাল পায় প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আপোনালোকে যদি কিবা সুধিব লগা থকা চাই কমেণ্টতে সুধিব পাৰিব, আৰু লগতে যদি আমাৰ চেনেলটো আপোনালোকে এতিয়া ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। আৰু তেতিয়াহ'লে আমি গোটেইখিনি কথা ভালদৰে একেলগে জানি লওঁ। 9 তাৰিখে পে'মেণ্ট এৰি দিলে যদিও, কিন্তু বহু অসমৰ মানে পে'মেণ্ট সোমোৱা নাছিল, অসমৰ কাৰো পে'মেণ্ট সোমোৱা নাছিল, বাকী ৰাজ্যবোৰৰ সোমাইছিলে। অসমৰ যিহেতু ডকুমেণ্ট ভেৰিফিকেশ্যন প্ৰক্ৰিয়া চলি আছিল এতিয়া লাহে লাহে পে'মেণ্ট সোমাব আৰম্ভ কৰিছে। বন্ধুসকল, আপোনালোকে ষ্টেটাছটো নিজে চেক কৰিব পাৰে, আপোনাৰ একাউণ্ট নাম্বাৰ বা আধাৰ নাম্বাৰ বা মোবাইল নাম্বাৰ দি পেলাই আপোনালোকে নিজে চেক কৰিব পাৰে। আৰু আপোনাৰ নতুন লিষ্ট আহিছে, লিষ্টটো মই দেখাম, আপোনালোকক চাই ল'ব পাৰিব। তাৰপিছত আপোনালোকে নিজে ষ্টেটাছটো চেক কৰিব পাৰে, ষ্টেটাছটো আপোনাৰ কি বুলি আছে, যে সোমাব নে নোসোমায় ষ্টেটাছটোৰ ওপৰতে আপোনালোকে নিৰ্ভৰ কৰিব। আপোনাৰ যদি প্ৰচেচিঙত থাকে আপোনাৰ তেতিয়া আপোনাৰ সোমাব, তেতিয়াহ'লে টকা লাভ কৰিব, আৰু আপোনাৰ যদি কিবা ইনভেলিড বে দেখায় বা ষ্টেটাছটো বেলেগকৈ দেখায় তেতিয়াহ'লে আপোনালোকে লাভ নকৰিব। কিহ লাভ নকৰিব বন্ধুসকল, আৰু আপোনালোকক সকলোখিনি কথা ক'বলৈ চেষ্টা কৰিম, আপোনালোকে মনোযোগে ভিডিঅ'টো সেইসকলে চাই থাকিব। আপোনালোকে আপোনাৰ লিষ্টটো যদি চেক কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব, যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব, অ'পেন কৰি আপোনালোকে চাৰ্চ বাৰত ক্লিক কৰিব, পি এম কিষাণ বুলি আপোনালোকে পি এম কিষাণ .gov.in বুলি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকে এই পি এম কিষাণৰ যিটো অফিচিয়েল পেজ আছে আপোনালোকে সেই অফিচিয়েল ৱেবছাইটটোৰ জৰিয়তে পেজটোলৈ গুচি আহিব। আৰু ইয়াতে উল্লেখ কৰি হৈছে, আপোনালোকে চাওক, দেখা পাইছে ইণ্টাৰেকশ্যন উইথ ফাৰ্মাৰ্ছ এণ্ড ৰিলিজ অফ পি এম কিষাণ সন্মান নিধি অন 9th August 2020। আপোনাৰ 12:30 যেতিয়া দেখা পাইছে, আপোনালোকে 12:30 পি এম, আপোনালোকে 12:30 পি এমত আপোনাৰ 9 তাৰিখৰ দিনা সেই টকাটো ৰিলিজ কৰি দিছিল। পি এম কিষাণৰ যিটো আপোনালোকৰ 9 নম্বৰ ইনষ্টলমেণ্ট আছে, অৰ্থাৎ আপোনালোকে আগষ্ট আৰু নৱেম্বৰৰ ভিতৰত যিটো ইনষ্টলমেণ্ট পাবলগীয়া আছিল, ইয়াতে আপোনালোকে চাব পাৰে পিৰিয়ডটো। পিৰিয়ডটো আপোনালোকে দেখা পায়, প্ৰথমটো আপোনালোকে এপ্ৰিল আৰু জুলাইৰ ভিতৰত পায়, দ্বিতীয়টো আগষ্ট আৰু নৱেম্বৰ ভিতৰত পায়। সেই দ্বিতীয়টোৱেই যিহেতু 2011 চনৰ দ্বিতীয়টো আপোনালোকে দ্বিতীয় কিস্তি লাভ কৰিছে, আগষ্ট আপোনালোকৰ 9 তাৰিখৰ দিনা সোমোৱাই দিছে। তেনেদৰে আপোনালোকে থাৰ্ড পিৰিয়ডো ডিচেম্বৰ টু মাৰ্চৰ ভিতৰত আপোনালোকে 3 নম্বৰটো লাভ কৰিব, অৰ্থাৎ 10 নম্বৰ কিস্তি হ'ব সৰ্বমুঠ মিলাই, কিন্তু 2021 চনৰ 3 নম্বৰ কিস্তিটো। এতিয়া আপোনালোকে যিহেতু 2021 চনৰ 2 নম্বৰ কিস্তিটো আৰু সৰ্বমুঠ মিলাই 9 নম্বৰ কিস্তিটো আপোনালোকক দি আছে, 9 তাৰিখৰ দিনাখনি সকলো একাউণ্টতে ট্ৰেঞ্চফাৰ কৰি দিছে টকাটো। কিন্তু অসমত যিহেতু কেলেংকাৰী সৃষ্টি হ'ল, তাৰ বাবে অসম চৰকাৰৰ ফালৰ পৰা কেন্দ্ৰীয় চৰকাৰৰ লগত আলোচনা কৰি ডকুমেণ্ট ভেৰিফিকেশ্যনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছিল, গাঁওবাসকলৰ যোগেদি ডকুমেণ্ট ভেৰিফিকেশ্যন প্ৰক্ৰিয়া আৰম্ভ কৰিছিল, সেইবাবে সকলোৱে একাউণ্টলৈ কিন্তু এতিয়া অসমৰ টকাটো সোমোৱা নাই। কিছুমানৰ একাউণ্টত টকা এতিয়া সোমাবলৈ আৰম্ভ কৰিছে, যিসকল কোনো ধৰণৰ খেলি মেলি নাই, যিসকল প্ৰকৃতিহত তেনেকৈ পাবলৈ আৰম্ভ কৰিছে, আপোনাৰ সোমাইছে নাই আপুনি কমেণ্ট কৰি জনাব, আৰু লগতে আপোনাৰ ডিষ্ট্ৰিক্টখন উল্লেখ কৰিব।
বন্ধুসকল আপোনালোকে লিষ্টটো সাবলৈ হলে তললে এনেদৰে স্ক্রল ডাউন কৰিব স্ক্রল ডাউন কৰাৰ লগে লগে আপোনালোকে ইয়াত দেখা পাব বেনিফিচিয়ারি লিষ্ট আপোনালোকে বেনিফিচিয়ারি লিষ্টটো ইয়াত ক্লিক কৰি চাও পাৰিব আৰু লগতে আপোনালোকে ষ্টেটাসটো ডাইৰেক্ট আপোনাৰ নিজৰ নামৰ ষ্টেটাসটো আপোনালোকে এনেদৰে চাও পাৰিব ইয়াও দেখা দিম আপোনাৰ বেনিফিচিয়ারি লিষ্টটো আপোনালোকে চাই লওক নতুন লিষ্ট আপোনালোকে এনেদৰে আপোনালোকে চাও পাৰে মই বেনিফিচিয়ারি লিষ্টত ক্লিক কৰি দিলোঁ ক্লিক কৰি দিয়া লগে লগে এনেদৰে আপোনালোকৰ সন্মুখত ওপেন হৈ যাব ইয়াত আপোনালোকে প্ৰথম ষ্টেটটো চিলেক্ট কৰিব তাৰপৰা ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব তাৰপৰা সাব ডিষ্ট্ৰিক্ট ব্লক ভিলেজ মই ইয়াতে ষ্টেট চিলেক্ট কৰি আপোনালোকক দেখাই দিছোঁ ইয়াতে মই আসাম চিলেক্ট কৰি লৈছোঁ তাৰপিছত ইয়াতে ডিষ্ট্ৰিক্টখন আপোনাৰ চিলেক্ট কৰি দিছোঁ ডিষ্ট্ৰিক্টখন আপোনালোকে চিলেক্ট কৰি দিব ধুনীয়াকৈ আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টখন তাৰপিছত সাব ডিষ্ট্ৰিক্ট আপোনালোকৰ কি পৰে সেইটো আপোনালোকে চিলেক্ট কৰি দিব অলপ ঘূৰিব আপোনালোকে ৰ'ব লাগিব তাৰপিছত সাব ডিষ্ট্ৰিক্ট এনেদৰে অলপ ঘূৰিব দেখা পাইছে প্ৰচেছিং হৈ আছে প্ৰচেছিং কমপ্লিট হোৱাৰ পিছত আপোনালোকে নেক্সটটো আপোনাৰ ব্লকটো কি হয় আপুনি চিলেক্ট কৰিব তাৰপিছত আপোনাৰ ভিলেজখন চিলেক্ট কৰিব প্ৰচেছিং হৈ আছে আপোনালোকে দেখা পাইছে ব্লকটো যেতিয়া চিলেক্ট হৈ যাব ভিলেজটো আপোনালোকে চিলেক্ট কৰিবলৈ আহি যাব ভিলেজখন আপোনালোকে চিলেক্ট কৰি ল'ব মই ভিলেজ চিলেক্ট কৰিছোঁ তাৰপিছত ভিলেজখন আপোনালোকে চিলেক্ট কৰাৰ পাছত ইয়াতে দেখা পাইছে গেট ৰিপৰ্ট আপোনালোকে গেট ৰিপৰ্টত ক্লিক কৰি দিব আপোনালোকে গেট ৰিপৰ্টত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত লিষ্টটো আহি যাব দেখা পাইছে আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব আপোনাৰ সন্মুখত এনেদৰে লিষ্টটো আহি গৈছে দেখা পাইছে আপোনালোকে ইয়াত চাওক আপোনালোকৰ ফাৰ্মাৰ নেম জেণ্ডাৰ সকলোখিনি দি আপোনালোকে আহি গৈছে ইয়াতে ফাদাৰ্ছ নেম আহিছে দেখা পাইছে আগতে কিন্তু ফাদাৰ্ছ নেম অহা নাছিল ইয়াতে ফাদাৰ্ছ নেম আহি গৈছে আপোনালোকে ধুনীয়াকৈ এনেকৈ চাব পাৰে ইয়াতে আপোনালোকে সকলোৱে আপোনাৰ লিষ্টটো চাব পাৰে আপোনাৰ নামটো আছে নাই ধুনীয়াকৈ আপুনি চাব পাৰে ইয়াতে এইকেইজনৰ নাম আছে আৰু আপোনাৰ গাঁওখনত আপোনাৰ যি ঘৰ থাকে সেই ঘৰহে ওলাব ইয়াতে সেইখন গাঁৱত এই ঘৰ আছে বন্ধুসকল আপোনালোকে নিজৰ নিজৰ গাঁওখন চিলেক্ট কৰি প্ৰথমতে আপোনাৰ ষ্টেট তাৰপিছত ডিষ্ট্ৰিক্ট তাৰপিছত চাব ডিষ্ট্ৰিক্ট ব্লক তাৰপৰা ভিলেজ চিলেক্ট কৰি গেট ৰিপৰ্টত ক্লিক কৰি দিব তাৰপৰা আপোনাৰ লিষ্টটো ওলাই যাব আপোনালোকে ইয়াত নামটো আছে নাই চাব পাৰিব কিন্তু ইয়াত নাম থাকিলে কিন্তু আপোনালোকে ইয়াত টকা লাভ কৰিবলৈ সক্ষম হ'ব যিসকলে বন্ধুসকল টকা লাভ কৰা নাই আগৰ পৰা আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন কৰাৰ পিছত আপোনালোকৰ টকা লাভ কৰিবলৈ সক্ষম হ'ব যদি আপোনালোকে প্ৰকৃত কৃষক হয় আৰু যদি প্ৰকৃত কৃষক নহয় আপুনি ভুৱাকৈ আপুনি লাভ কৰি আছিল তেতিয়াহ'লে আপোনালোকে এতিয়াৰ পৰা আৰু টকা লাভ নকৰে এই ন নম্বৰ ইনষ্টলমেণ্টটো আপোনালোকৰ নোসোমায় যিহেতু এই ডকুমেণ্ট ভেৰিফিকেশ্যন এইটো কাৰণেই কৰিছিল যে ভুৱা কৃষকসকলৰ নাম কৰ্তন কৰিবৰ বাবে আৰু ইয়াৰ এনেদৰে এটা নতুন লিষ্ট আহি গৈছে বন্ধুসকল আপোনালোকে চাব পাৰে লিষ্টত যদি আপোনাৰ নামটো আছে তেতিয়া আপোনালোকে লাভ কৰিব আৰু এতিয়া আপোনালোকে বেগ আহিব বেগ আহি পেলাই আপোনালোকৰ যিটো হোম পেজ আছে হোম পেজটোলৈ গুচি আহিব আহি পেলাই আপোনালোকে যিটো আপোনাৰ ষ্টেটাছটো যদি চেক কৰিব বিচাৰে ডাইৰেক্ট আপোনালোকে ষ্টেটাছটো চেক কৰিব পাৰে দেখা পাইছে ইয়াতে বেনিফিচিয়াৰী ষ্টেটাছ আপোনালোকে ইয়াতে চিম্পলি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে বন্ধুসকল আপোনালোকৰ সন্মুখত এনেদৰে আহি যাব দেখা পাইছে ইয়াতে আপোনালোকে প্ৰথমতে আপোনালোকৰ দেখা উল্লেখ কৰিছে আধাৰ নাম্বাৰ আপোনালোকে আধাৰ নাম্বাৰ অপশ্যনটো যদি এনেকৈ ক্লিক কৰি লয় তেতিয়াহ'লে ইয়াত আধাৰ নাম্বাৰ দি গেট ডাটাত আপোনালোকে ক্লিক কৰিব লাগিব যদি আপোনালোকৰ একাউণ্ট নাম্বাৰ দি চাব বিচাৰে তেতিয়াহ'লে একাউণ্ট নাম্বাৰটোত ক্লিক কৰিব ইয়াত একাউণ্ট নাম্বাৰে বহুৱাব গেট ডাটাত ক্লিক কৰিব আৰু যদি আপোনাৰ মোবাইল নাম্বাৰ যিটো মোবাইল নাম্বাৰ দি থোৱা আছে পি এম কিষাণত সেই মোবাইল নাম্বাৰটো যদি চাব বিচাৰে তেতিয়াহ'লে ইয়াত মোবাইল নাম্বাৰ অপশ্যন ক্লিক কৰিব ইয়াত মোবাইল নাম্বাৰে বহুৱাই দিব আৰু গেট ডাটাত ক্লিক কৰি আপোনালোকে চাব পাৰিব মোৰ ওচৰত এনেধৰণৰ কোনো বেনিফিচিয়াৰী নাই বাবে মই আপোনালোকক গোটেইখন দেখাই দিব নোৱাৰিম ইয়াৰ ষ্টেটাছটো কি বুলি ওলাই যাব আপোনালোকে ইয়াত ক্লিক কৰি পেলাই আপোনালোকে একাউণ্ট নাম্বাৰটো দিলে যাব একাউণ্ট নাম্বাৰে বহুৱাব তাৰপৰা গেট ডাটাত ক্লিক কৰি দিব ডাইৰেক্ট আপোনালোকৰ সম্পূৰ্ণ ষ্টেটাছটো আহি যাব আপোনালোকৰ 8 নম্বৰলৈকে পোৱা দেখাই থাকিব আৰু 9 নম্বৰ ষ্টেটমেণ্টটো কি হৈছে যদি 9 নম্বৰ ষ্টেটমেণ্ট সোমাইছে বন্ধুসকল সেইটো আপোনালোকক পোৱা দেখাব আৰু যদি নাই সোমোৱা বন্ধুসকল আপোনালোকক প্ৰচেছিঙত থকা বা অইন বেলেগ ধৰণে আপোনালোকৰ সন্মুখত আহি যাব আৰু বন্ধুসকল এইখিনিতে এটা কথা উল্লেখ কৰোঁ প্ৰকৃত কৃষকসকলে কিন্তু এবাৰ টকা লাভ কৰিব যদি আগতে কোনোবা লাভ কৰি আছিল ভুৱা কৃষক এতিয়া তেওঁলোকে আৰু লাভ নকৰে সেইটো কথা আপোনালোকক জানি লওক আপোনালোকে কিয় নাই সোমোৱা বুলি আপোনালোকে ভাবি থাকিলেও নহ'ব যিহেতু আপোনালোকৰ যদি আপুনি প্ৰকৃত কৃষক হয় সোমাব আৰু যদি প্ৰকৃত কৃষক নহয় নোসোমাব আৰু যদি প্ৰকৃত কৃষক হোৱাৰ পাছতো বন্ধুসকল আপোনালোকৰ নোসোমায় তেতিয়াহ'লে আপোনালোকে ইয়াৰ ষ্টেটাছটো চাব পাৰে ষ্টেটাছটো কি বুলি দেখাই থাকে আপুনি চাব আপোনালোকৰ যদি নোসোমায়গৈ বন্ধুসকল তেতিয়াহ'লে আপোনালোকে DC অফিচত যাব বা আপোনালোকে গাঁওবুঢ়াজনকো সুধিব যিহেতু গাঁওবুঢ়াজনকে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিবৰ বাবে সকলো চৰকাৰৰ ফালৰ পৰা নিৰ্দেশ দিছিল আৰু তেওঁলোকৰ দ্বাৰাই ডকুমেণ্ট ভেৰিফিকেশ্যন চলিছিল বন্ধুসকল আপোনালোকে নিশ্চয় গম পাইছে যদি প্ৰকৃত কৃষকৰ নাম কৰ্তন হৈছে লিষ্টত নাম নাই তেতিয়াহ'লে আপোনালোকে অফিচত যাওক আৰু অফিচত গৈ আপোনালোকে যোগাযোগ কৰক আপোনালোকে DC অফিচত যাব তাতে গৈ পেলাই আপোনালোকে সকলোখিনি যোগাযোগ কৰিব পাৰিব
বন্ধুসকল আৰু যি সকলে আগৰ পৰা কিবাটা কিস্তি প্ৰথম দুটামান কিস্তি লাভ কৰিলে আৰু পাছৰ কিস্তি কিটা লাভ কৰা নাই তেওঁলোকো এই ডকুমেন্ট ভেৰিফিকেশ্যনৰ পাছৰ পৰাই তেওঁলোকে যেতিয়া ডকুমেন্ট ভেৰিফিকেশ্যন হৈ গলে তে তেওঁলোকে ইয়াৰ পৰা যদি প্ৰকৃত কিহক হয় টকা লাভ কৰিবলে সক্ষম হ'ব বন্ধুসকল আজি আমাৰ ভিডিওটো ইমানে আছে যদি আপোনালোকে চাই ভাল পালে প্লিজ লাইক কৰিব কমেন্ট কৰিব আৰু সকলোকে শ্বেয়াৰ কৰি দিব লগতে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব থ্যাংক ইউ।